গোটে মা নিজ ঝিওর মৃত শরীর দেখিকে কি আসিছি সি কুঁচ দেহরে ক্ষত চিহ্ন লা তা গোড়ে রক্ত লাগি লা মুহে হাত চিহ্ন লা এবং ইয়ে গোটে মা যদি যাও এবং পুলিশ তার এফআইআর রিসভ করু না বড় দুঃখর বিষয় আব কে বর্ণনা করে পড়ুনি আপনার মাং সহ কথা অন্য মান স কথা ইয়ে কেড়ে বড় সাংঘাতিক কথা এবং কাহকি পুলিশ চুপ কন্ধম জিলাৰ ফুলবাণী চহৰ উপকণ্ঠ থানা ঠু এছ পি অফিচ টো মাত্ৰ ডেৰ দুই কিলোমিটৰ দূৰৰে যোন প্ৰকাৰ গোটেই জঘন্য কাণ্ড ঘটিলা তাহ নিশ্চিত ভাৱে অৱৰ্ণনীয় পৰিবাৰৰ লোকে যোন কষ্টৰে অতি মানসিক চাপৰে অতি দেখিলাপেৰে যে কোনো লোক হ'লে ছাতি থৰি উঠিব কিন্তু সবুঠু দুখদ কথা পীড়ি মা মা সড়ক অভিযোগ করছেন পুলিশ প্রথমে তাঁর এফআইআর গ্রহণ কলা না দুঃখর বিষয় কিছু হয়ে নপরে গোটে মা নিজ ঝিওর মৃত শরীর দেখি আসিছি সি কুচ দেহরে ক্ষত চিহ্ন লা তা গোড়ে রক্ত লাগি লা মুহরে হাত চিহ্ন লা এবং ইয়ে গোটে মা যদি যাওয়া এবং পুলিশ তার এফআইআর রিসিভ করু না

ধমকেই ভি দসত কৰি নে গলে তথা আমাক যেতিয়া কয় আপোনালোক কামেৰামনাৰে যেতিয়া কহিলে ইয়াৰ ঠাই দুখদ কথা কিছু পাৰে এছ পি মহাশয়ু আমি যেতিয়া এই বিষয়ে কৈলো সি কহি নাহ তদন্ত কৰি মে বিগলা জঘন্য কাণ্ড কু এ কথা হৈ গল এছ পি মাশয় নাক তু ঘটনা ঘটি গল এছ পি কৈ এই বিষয় অৱগত নুহে আজি জানিলি ইয়াতে চি কণ মই পদক্ষেপ নেবি গোটেই দুখৰ বিষয় হ'ল গোটেই মা কোনো নিজৰ ঝিঅপাই গোটেই সমাজৰ আদিবাসী শ্ৰেণীৰৰ ঝিয়াল ঝিয় দাবী এফ আই আৰ ৰেজিষ্ট্ৰেচন কৰিব এই আন্দোলন কৰিব পাৰিলা ৰালী কৰিব পাৰিলা ওম প্ৰকাশ যি কথা কৈছিল যে কেতে সম্বদানহীন হৈ পাৰে পুলিচ ताहले स्पेशल विंग ये महिला शिशु डेक से कहां पई काम करूची एवं कंधमाल एसपी जदी आपण टिके संवेदनशील हिथांते ताले निहाती एक कथा को गुरुत्वर सहित नैथांते एवं जो ठिकार से आईआईसी जदी आपण को के रिलेटिव एंती समस्या भोगी थांते जदी औका सहित तो हिथांता से गोटे आदिवासी गरीब महिला बोली से ना पई जीव